নমস্কাৰ মই সংগীতাই আপোনালোক সকলোকে পুনৰবাৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আদা নহৰু আৰু জলকীয়া আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এই আচাৰবিধ খাবলৈ বহুত ভাল হয় আৰু বনাবলৈও একেবাৰেই সহজ। কেনেকৈনো বনাইছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছোঁ আৰু আপোনালোকেও এবাৰ বনাই খাই চাব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই প্ৰায় আধা কেজিমান কেঁচা জলকীয়া ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। চাব যাতে ইয়াত অকণমানো পানী নাথাকে, বহুত বেছিও শুকুৱাব নালাগে বা ৰ'দত নুশুকুৱালে আপোনালোকে ভালকৈ খৰাহীত টুকি ৰাখিব যাতে তাৰ পানীটো নিগৰি যায়। তাৰপিছতে এয়া বেলেগ এটা বাচনত জলকীয়াখিনি কাটি লৈছোঁ আৰু যিটো পাত্ৰত কাটিব চাব যাতে তাতো পানী লাগি নাথাকে, কাৰণ আচাৰত যদি অকণমানো পানী লাগে তেতিয়াহ'লে আচাৰখিনি সোনকালে বেয়া হৈ যায়। এয়া দেখিছে জলকীয়াখিনি কেঁচি এখনে কাটি লৈছোঁ, তেতিয়া সুবিধা হয়। আপোনালোকে নিজৰ সুবিধা মতে কাটি ল'ব এনেদৰে। এয়া আমাৰ জলকীয়াখিনি কাটি লোৱা হৈ গ'ল। এতিয়া ইয়াতে ভিনেগাৰ যোগ কৰিম। এয়া মই নিজৰ জোখত ভিনেগাৰ অলপ দি লৈছোঁ, প্ৰায় ডাঙৰ চামুচেৰে 6-7 চামুচমান দিব লাগিব। চাব যাতে জলকীয়াখিনি অলপমান ডুব যায়, এই ধৰণে দি ল'ব। তাৰপিছতে ঢাকি পেলাই এৰাতিৰ কাৰণে ৰাখি দিব এনেদৰে ভিনেগাৰৰ পানীত। এয়া মই এনেদৰে ঢাকি দিছোঁ আৰু এতিয়া গোটেই ৰাতিটোৰ কাৰণে ৰাখি দিম। এয়া মই পিছদিনাখনি দেখুৱাইছোঁ, দেখিছে জলকীয়াখিনিৰ ৰংটো অলপমান সলনি হৈ গৈছে আৰু এইখিনি বহুত কোমল হৈ যায় এনেদৰে ভিনেগাৰত তিয়াই থ'লে। তাৰপিছতে আমি ৰ'দত দিম আৰু এইফালে অলপ ডাঙৰ দুটা নহৰু লগতে অলপ ডাঙৰ ডাঙৰ দুটুকুৰা আদা এনেদৰে পানীত তিয়াই থৈছোঁ। তাৰপিছতে ইয়াৰ বাকলিখিনি গুচাই ল'ম। এনেকৈ পানীত তিয়াই ল'লে বাকলিটো গুচাবলৈ ভাল হয়। তাৰপিছতে এইখিনি আমি ৰ'দত দিব লাগিব। এতিয়া মই বাকলি গুচাই লৈছোঁ। আৰু এটা কথা, ইয়াত যদি আপোনালোকে আদা নহৰু নিদিয়াকৈ বনাব বিচাৰে এই আচাৰবিধ, তেতিয়াহ'লে তেনেকৈও বনাব পাৰিব। এয়া আদা নহৰুখিনি বাকলি মই ভালদৰে গুচাই ল'লোঁ। তাৰপিছতে অলপ আদা এইদৰে সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ আৰু অলপ খুন্দি ল'ম। ঠিক তেনেদৰে নহৰুখিনিও কেইটামান এনেদৰে সৰু সৰুকৈ কাটি ল'ম। তাৰপিছতে বাকীখিনি খুন্দি ল'ম। আপোনালোকে ইচ্ছা কৰিলে গোটেইখিনি খুন্দিও দিব পাৰে, নাইবা খুন্দি নিদিয়াকৈ অলপ সৰু সৰুকৈ টুকুৰা কৰিও দিব পাৰে। মই এনেদৰে আধা খুন্দি দিছোঁ আৰু আধা টুকুৰা কৰি দিছোঁ। মাজে মাজে অলপ টুকুৰা হৈ থাকিলে পিছত আচাৰটো খায়ো ভাল লাগে। এতিয়া মই এটা খুন্দনাত এনেদৰে আদা আৰু নহৰুখিনি অলপ থেতেলিয়াই ল'ম। একেবাৰে পেষ্ট বনাই পেলাব নালাগে, অলপ থেতেলিয়াই ল'লেই হ'ব। খুন্দনা নাইবা পটাত এনেদৰে খুন্দি ল'ব। ঠিক একেদৰে নহৰু কেইফুটাও থেতেলিয়াই লৈছোঁ। এতিয়া আমি আদা নহৰু জলকীয়া গোটেইখিনি ৰ'দত অলপ দেৰি দি ল'ম আৰু এনেদৰে অলপ পাতলীয়াকৈ মেলি দিব যাতে সোনকালে শুকাই যায়। ইয়াৰ সেমেকা ভাৱটো থাকিব নালাগে। প্ৰায় 3 ঘণ্টামান ৰ'দত দিব লাগিব, কিন্তু একেবাৰে শুকুৱাই কৰকৰীয়া কৰি নেপেলাব, তেতিয়া আচাৰটো খাবলৈ ভাল নালাগিব। মাত্ৰ ইয়াৰ সেমেকা ভাৱটো যাতে নাথাকে সেইটো মন কৰিব। এতিয়া এটা ফুটা থকা খৰাহীলৈ ভিনেগাৰৰ পৰা জলকীয়াখিনি এনেদৰে টুকি লৈছোঁ, বা চালনীটো ল'ব পাৰে আপোনালোকে। আৰু যিখিনি ভিনেগাৰৰ পানী, এয়া ভিনেগাৰখিনি আপোনালোকে পেলাই নিদিব, এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। এনেদৰে ৰ'দতে দি থৈছোঁ। প্ৰায় 2-3 ঘণ্টামান আমি এতিয়া ৰ'দত দিম আৰু মাজে মাজে অকণমান লৰাই থাকিব। এয়া দেখিছে আনফালে আদা নহৰুখিনিও মই ৰ'দত দি থৈছোঁ আৰু এয়া চামুচ এখনো থৈ দিছোঁ। এইখনেই লৰাবলৈ ব্যৱহাৰ কৰিব লাগিব, তিতা চামুচ এতিয়া ব্যৱহাৰ নকৰিব। এয়া জলকীয়া আৰু আদা নহৰুখিনি ৰ'দৰ পৰা আনিলোঁ। দেখিছে অলপ অলপ যে সেমেকা নিচিনা দেখিছে, সেইখিনি ভিনেগাৰখিনি হয়, গতিকে সেইটো একো বেয়া নহয় আচাৰটো। বাকী আদা নহৰুখিনি যাতে ভালদৰে শুকাই যায় সেইটো মন কৰিব, মানে ইয়াত সেমেকা ভাৱটো থাকিব নালাগে। এতিয়া আহক চাই লওঁ মছলাখিনি কি কি ব্যৱহাৰ কৰিছোঁ। মছলাৰ ভিতৰত মই লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ গোটা জিৰা, ডাঙৰ চামুচেৰে এচামুচ গোটা ধনিয়া আৰু ডাঙৰ চামুচেৰে এচামুচ গোটা জনি বা আজৱাইন। আৰু লাগিব আমাক ডাঙৰ চামুচেৰে 3 চামুচমান বগা সৰিয়হ। এই আচাৰবিধত এইটো মেইন হয়, গতিকে বগা সৰিয়হটো স্কিপ নকৰিব, তেতিয়াহে আচাৰখিনি বেছি টেষ্টি হ'ব।
আৰু লগতে লাগিব আমাক জোখমতে হালধি আৰু নিমখ এয়া তাৱাখনত মই মছলাখিনি শুকানে 2 মিনিটমানৰ কাৰণে কম জুইত ভাজি লৈছোঁ যাতে ইয়াৰ সেমেকা ভাৱটো নোহোৱা হয় দেখিছে প্ৰথমতে মই জিৰা ধনিয়া আৰু জনিখিনি অকণমান ভাজি ল'লোঁ তাৰপিছত শেষত সৰিয়হখিনি দি পেলাই ভাজি লৈছোঁ সৰিয়হখিনি শেষত দিব যিহেতু সৰিয়হটো পটককৈ জ্বলি যায় তাৰপিছতে প্লেট এখনত উলিয়াই অকণমান ঠাণ্ডা হোৱাৰ পিছতে মিক্সিতে মই মছলাখিনি আধা খুন্দা কৰি লৈছোঁ বা খুন্দনাটো খুন্দি ল'ব পাৰে এনেদৰে আধা খুন্দা কৰি ল'ব তেতিয়া আচাৰখিনি খাবলৈ বেছি সোৱাদ হয় আনফালে মই কেৰাহীত অলপ সৰহকৈ মিঠাতেল গৰম হ'বলৈ দিছোঁ তেলখিনি মিডিয়াম ফ্লেমতে গৰম কৰিব একেবাৰে ধোঁৱা ওলোৱালৈকে গৰম কৰিব নালাগে ইয়াৰ উপৰিও মই আচাৰখিনিত এয়া অলপ তেতেলী ব্যৱহাৰ কৰিম ডাঙৰ চামুচেৰে 1.5 চামুচমান লৈছোঁ যদি আপোনালোকৰ ওচৰত তেতেলী আনি থোৱা নাথাকে তেতিয়াহ'লে স্কিপ কৰিব পাৰে এয়া দেখিছে তেলখিনি গৰম হ'ল এতিয়া মই গেছৰ ফ্লেমটো একেবাৰে কমাই দিছোঁ আৰু জলকীয়াখিনি প্ৰথমতে ঢালি দিছোঁ আৰু এখন শুকান হেতা ল'ব হেতাখনে ভালকৈ লৰাই থাকিব এইদৰে যদি তেলত অকণমান আচাৰখিনি ভাজি লোৱা হয় তেতিয়াহ'লে আচাৰখিনি বহুত কোমল হয় আৰু খাবলৈও বহুত ভাল লাগে এতিয়া ইয়াতে আদা নহৰুখিনিও দি দিছোঁ ভালকৈ লৰাই থাকিব আৰু মন কৰিব গেছৰ ফ্লেমটো কমাই ৰাখিব এয়া লগতে নিমখ আৰু হালধিখিনিও দি ভালদৰে লৰাই দিছোঁ এইদৰে আমি আচাৰখিনি 2-3 মিনিটমানৰ কাৰণে কম জুইত ভাজি দিম আৰু এয়া মই ৰঙৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰটো ব্যৱহাৰ কৰিছোঁ ইয়াত যিহেতু জলকীয়া গুড়ি দিয়াৰ প্ৰয়োজন নাই যিহেতু জলকীয়া আচাৰ গতিকে অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ যোগ কৰি দিব পাৰে ৰংটোৰ কাৰণে বা নিদিলেও কোনো কথা নাই তাৰপিছতে ইয়াত গুড়ি কৰি লোৱা মছলাখিনি দি দিলোঁ আৰু মছলাখিনি দিয়াৰ পিছতো ভালদৰে লৰাই দিছোঁ এতিয়া আমি ইয়াতে তেতেলীখিনি যোগ কৰি দিছোঁ তেতেলীখিনি দিয়াৰ পিছত এনেদৰে অকণমান ভাঙি দিব এইদৰে যদি জলকীয়া আচাৰত অকণমান তেতেলী দিয়া হয় তেতিয়াহ'লে জ্বলাৰ লগতে অলপ টেঙা ভাৱ এটাও আহে যিটো খাই খুব ভাল লাগে এতিয়া একেবাৰে শেষত জলকীয়া তিয়াই ৰখা ভিনেগাৰখিনি ইয়াতে যোগ কৰি দিলোঁ আৰু ভালদৰে এবাৰ লৰাই দিছোঁ এয়া আমাৰ আদা নহৰু আৰু জলকীয়াৰ টেষ্টি আচাৰবিধ ৰেডি হৈ গ'ল আপোনালোকেও এবাৰ বনাই খাই চাব আৰু এই আচাৰবিধ বছৰ ধৰি বেয়া নহয় মাত্ৰ এটা কথা মন কৰিব আচাৰত যাতে অকণমানো পানী নালাগে গতিকে বনাওঁতেই সাৱধান হ'ব তেতিয়া আচাৰ কেতিয়াও বেয়া নহয় বছৰ ধৰি ভাল হৈ থাকিব এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু আচাৰখিনি এটা শুকান কাঁচৰ বাতিলে উলিয়াই ৰাখিছোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পিছতে এটা শুকান কাঁচৰ বৈয়ামলৈ আচাৰখিনি ভৰাই থ'ম আৰু মাজে মাজে ৰ'দত দি থাকিম আপোনালোকেও এনেদৰে এবাৰ বনাই খাই চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ